নমস্কাৰ ফেশ্বনৰ জনা পুনৰবা সকলোকে স্বাগতম জনালো জি সকলে আছে লাইভত ভালকৈ মোক দেখিছেনে আৰু কৈ থকা কথাবোৰ শুনিছেনে নাই জনাব কেমেৰাটো লৰি আছে সেইখন টেন চলাই দিয়া তাৰ লীনা সুদ হাই বা বুলি কৈছে হাই লীনা কি খবৰ হিমাশ্ৰী সব ঠিকে আছে বুলি কৈছে ধন্যবাদ হিমাশ্ৰী তাৰপিছত হিমাশ্ৰী অৰ্চনা কলিতা লিখিছে হাই বনলতা শৰ্মা লিখিছে হাই সকলোকে হাই হেল্ল' স্বাগতম যিসকল আহিছে তেওঁলোকক বহুত বহুত ধন্যবাদ জুৱেল দ বা আপোনাৰ কাপোৰ চাই ভাল লাগে বুলি কৈছে ধন্যবাদ জুৱেল আজি যিহেতু যথেষ্টখিনি গৰম আৰু বতাহৰ কাৰণে আমাৰ অকণমান কাৰেণ্টৰো অসুবিধা হৈছে সেই গতিকে গৰমে গৰমে লাইটটো কৰিবলগীয়া হৈছে সাবনা হাই লিখিছে হাই সাবনা কি খবৰ মই শ্বেয়াৰ কৰি লৈছোঁ আপোনালোক যিসকল আহিছে তেওঁলোকে অকণমান অকণমানকৈ শ্বেয়াৰ কৰক যিহেতু আপোনালোকে শ্বেয়াৰ কৰিলেহে আপোনালোকৰ দৰে আৰু বহুতে পাব গতিকে শ্বেয়াৰ কৰি দিয়ক হিমাদ্ৰী শইকীয়া হাই গীতিমা কলিতা শ্বেয়াৰ কৰি দিলে ধন্যবাদ গীতিমা বহুত বহুত ধন্যবাদ চিত্ৰলেখা বেগু দলে গুড ইভিনিং মই শ্বেয়াৰ কৰি দিলোঁ আপোনালোকে অলপ অলপকৈ শ্বেয়াৰ কৰা আৰম্ভ কৰক মনীষা বৰুৱা লিখিছে গুড ইভিনিং মই শ্বেয়াৰ কৰিলোঁ মই শ্বেয়াৰ কৰি ল'লোঁ এতিয়া আপোনালোকেও অলপ অলপকৈ শ্বেয়াৰ কৰা আৰম্ভ কৰক মঞ্জুলা লিখিছে বিউটি চিজ বুলি লিখিছে ধন্যবাদ মঞ্জুলা কণিকা দাস যোৱাকালি আপোনাৰ লাইভ চাব নোৱাৰিলোঁ ভালকৈ নেটৱৰ্ক বহুত বেয়া আছিল হয় নেটৱৰ্ক বেয়া যোগিতা বৰ্মন গুড ইভিনিং শ্বেয়াৰ কৰি দিলে হিমাশ্ৰী বহুত বহুত ধন্যবাদ হিমাশ্ৰী শ্বেয়াৰ কৰি দিছে বহুত বহুত ধন্যবাদ আৰু চাওঁ কাক কাক পাওঁ যিসকল আহিছে অকণমান নিজৰ উপস্থিতিটো উমান এটা দিয়ক অকণমান কিবা এটা দি পেলাই হাই হেল্ল' কমেণ্ট এটা দিয়ক তেতিয়া মই গম পাম চিনাকি মুখকেইখন আহিছে বুলি ববিতা ছেত্ৰী গুড ইভিনিং আজি মই আপোনালোকক দেখুৱাম কেইযোৰমান ধুনীয়া ধুনীয়া পিয়'ৰ পাটৰ যোৰা মিক্স পাটৰ যোৰা গিচাৰ যোৰা অফাৰ প্ৰাইজত বহুত কম কম দামত কাপোৰবোৰ থাকিব গতিকে আপোনালোক সকলো থাকক আৰু শেষলৈকে থাকক চুমি দাস আছোবা বুলি কৈছে হয় থাকা শেষলৈকে থাকা শ্বেয়াৰ কৰি দিয়াৰ লগে লগে তোমালোকে শ্বেয়াৰ কৰিলেহে আৰু বহুতে পাব গতিকে শ্বেয়াৰ কৰা কৃপণালী নকৰিবা যিসকল মোতকৈ সৰু মোক বা বুলি মাতে তেওঁলোককহে মই কৈছোঁ তুমি বুলি সকলোকে কোৱা নাই মমি দাস হাই মমি গুড ইভিনিং বুলি লিখিছে কেনেকৈ নামটো লিখিছে মই একো বুজিয়ে পোৱা নাই কাপোৰ চাবলৈ আহিলে হয় ধন্যবাদ আপুনি কাপোৰ চাবলৈ আহিলে ধন্যবাদ ধন্যবাদ আজি ছেকেণ্ড টাইম লাইভ চাবলৈ আহিছোঁ দেই সীমা চক্ৰৱৰ্তী বহুত বহুত ধন্যবাদ আপুনি আমাৰ লাইভ চাই আছে কণ্টিনিউ কৰিছে ফাৰ্ষ্ট টাইম চালে আৰু আজি ছেকেণ্ড টাইম চাব বহুত বহুত ধন্যবাদ গুড আফটাৰনুন ঘিচা কটন বুটা থকা যোৰা আছে নেকি যি যি আছে মই দেখুৱাই যাম বৰ্ণালী দাস পাঠক শুভ সন্ধিয়া ৰীতামণি গগৈ হাই বিৰাজ হাই অনামিকা আহিছোঁ বুলি কৈছে ধন্যবাদ কিমান টাইমত দেখুৱাব কাপোৰ এতিয়া মই আহিলোৱে লেণ্ড কৰিলোৱে জাষ্ট লেণ্ড কৰিলোৱে এতিয়া ৰাণত আছোঁ এতিয়া ৰাণৱেত আছোঁ অলপ পিছতে উৰিম জ্যোতিকা ডেকা গুড ইভিনিং জ্যোতিমণি ৰাজখোৱা হাই মাম বুলি কৈছে হাই জ্যোতিমণি কি খবৰ জোনালী হাই মাইনু শইকীয়া আছোবা বুলি কৈছে সকলোকে মই পুনৰবাৰ ধন্যবাদ জনাইছোঁ ফাৰ্ষ্টতে মই কৈছোঁ আজি মই যিযোৰ কাপোৰ পিন্ধি আছোঁ একেবাৰে যেতিয়া মই স্কুলীয়া আছিলোঁ স্কুলীয়া দিনৰে কাপোৰ নিজ হাতে বোৱা এযোৰ কাপোৰ স্কুলীয়া দিনৰে মই পিন্ধি পেলাই আজি আহিছোঁ তাকে মই যেতিয়া কাপোৰযোৰ পিন্ধি আছোঁ তেতিয়া অকণমান নষ্টালজিক হৈ গৈছিলোঁ কেনেকৈ ভণ্টিৰ লগত মিলি পেলাই দুজনীয়ে এই কাপোৰযোৰ বৈছিলোঁ
সেইটো মনত পৰি পৰি পিন্ধি আছিলোঁ। বাইদেউ আপোনাক ভাল লাগিছেনে কি কৈছে বুজা নাই, মোৰ নিচা হৈ গৈছে কাপোৰ চোৱা হয় চিত্ৰলেখা। যোগিতা বৰ্মন ছাৰে কৈলে বহুত বহুত ধন্যবাদ তাপসী, লাইভত জইন কৰিলোঁ বহুত বহুত ধন্যবাদ তাপসী। ঠিক আছে, মই বেছি পলম নকৰোঁ, কাপোৰ দেখুৱাই আৰম্ভ কৰোঁ। ফাৰ্ষ্টতে মই দেখুৱাই গৈছোঁ, প্ৰথমতে এইটো অফাৰ প্ৰাইজত এৰি ঘিচাৰ এটা যোৰা, এৰি ঘিচাৰ যোৰা অফাৰ প্ৰাইজত ফাৰ্ষ্টতে দেখুৱাইছোঁ। গতিকে আপোনালোকে যদি ল'ম বুলি ভাবে কম দামত আমাৰ পৰা এযোৰ ধুনীয়া কাপোৰ, তেতিয়াহ'লে স্ক্ৰীনশ্বট ল'ব, লৈ হোৱাটছআপ কৰিব, এনেকৈ ডিজাইনত আছে, এনেকুৱা ডিজাইনত এৰি ঘিচাৰ এটা যোৰা, গল্ডেন কালাৰত এনেদৰে বুটা বস্তা আছে, খুব ধুনীয়া মিক্স পাট স্কাই ব্লু কালাৰত, য়েল' নাই ইমানখিনি মানে মিলাই পেলাই নাই, স্কাই ব্লুত য়েল' কাম কৰা তেনেকৈ মিলাই পেলাই নাই, স্কাই ব্লু কালাৰত কিবা হ'ব পাৰে। ছয়নিকা লিখিছে মিক্স পাট কাপোৰৰ দাম কিমান কিমান হয়, আপুনি কিমান কিমান দামত ল'ব সিমান সিমান দামতে পাব ছয়নিকা শইকীয়া। ৰিম্পী ৰাজখোৱা হাজৰিকা লিখিছে ধুনীয়া লাগিছে বুলি কৈছে, হয় ধন্যবাদ। এইটো এটা এৰি ঘোচাৰ যোৰা, যদি আপোনালোকে ল'ম বুলি ভাবে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব এইখন চাদৰখন। আৰু এইটো আহিলে ইয়াৰে ব্লাউজৰ পিচটো, এইটো চাওক ব্লাউজৰ পিচটো, তাৰপৰা ইয়াৰে আহিলে এখন মেখেলাখন, এযোৰাটো আপোনালোকে অফাৰ প্ৰাইজত ল'ব পাৰিব আমাৰ পৰা মাত্ৰ 1570 টকা, মাত্ৰ 1570 টকা এই এৰি ঘিচা যোৰাটো ল'ব পাৰিব, যিটো নেকি মাৰ্কেট প্ৰাইচ 2000তকৈ ওপৰত হ'ব। মেখেলাৰ ব্লাউজৰ পিচটো মই ৰাখি দিছোঁ, মই চাদৰখন ভালকৈ আপোনালোকক স্ক্ৰীনশ্বটটো ল'বলৈ সুবিধা কৰি দিছোঁ। লাইভত থাকিব টাইম মিলাব নোৱাৰোঁ, বাট পিছত চোৱা হয়, হয় ধন্যবাদ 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 চন্দ্ৰমিতা, বহুত বহুত ধন্যবাদ। যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, এইখন হৈছে চাদৰখন চাওক, এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব, এইখন চাদৰখন মেখেলা আৰু ব্লাউজৰ পিচ দেখুৱালোঁ, এযোৰাটোৰ দাম আহিব মাত্ৰ 1570 টকা, দামটো মনত ৰাখি ল'ব, মেটেৰিয়েলটো মনত ৰাখি ল'ব, স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, ৰাখিছোঁ। আৰু যিসকলে আমাৰ লাইভ ভিডিঅ' চাই এইটো নাম্বাৰত কল নকৰিব, এইটো নাম্বাৰত কল নকৰিব, এইটো নাম্বাৰত কল কৰিলে অসুবিধা হয়। তাৰপিছত এটা দেখুৱাইছোঁ, এইটো ৰেড কালাৰত, চৰি চকলেট কালাৰত বুটা থকা এইটো যোৰা চাওক, এইটো ভাল লাগিলে, এইটো স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, এনেদৰে চকলেট কালাৰত বুটা আছে, 2000ৰ ভিতৰত কিমান কমত পাম আপুনি চাই থাকক, চাই থাকক, দেখুৱাই থাকিম, তাৰ মাজত মিলিলে লৈ ল'ব, মই এতিয়া ইমানখিনি ক'ব নোৱাৰিম কিমান কমত পাব কি পাব ক'ব নোৱাৰিম, আপুনি চাই থাকক, মনে মিলিলে লৈ ল'ব, দামে দৰে মিলিলে আৰু নিমিলিলে উপায় নাই। এইখন হৈছে চাদৰখন, যদি ভাল লাগিছে স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰুণা বসুমতাৰী ধন্যবাদ, 1570 টকা মাত্ৰ 1570 টকাতে এইটো যোৰা পাব। মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পাৰি, ইয়াৰে চাইড পাৰি নাই, চাইড পাৰি নাই, কৈ কৈ অভ্যাস হৈ গৈছে, মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পাৰি সকলো পাব বুলি, গতিকে সেইটো কৈ দিছোঁ ৰেগুলাৰ ডাইলগটো, কিন্তু ইয়াৰে চাইড পাৰি নাই, চাদৰখন যিহেতু এনেদৰে হেভিকৈ বোৱা হৈছে গতিকে ইয়াৰে চাইড পাৰি নাই, 1570 টকাত এযোৰাটো ল'ব পাৰিব। আৰু এতিয়ালৈ আপোনালোকে ঠাণ্ডাকালিৰ কাৰণে সাঁচি ৰাখিব পাৰিব, যিসকলে ঘিচাৰ যোৰা গৰমত কমফৰ্টেবল বুলি কয় কিন্তু সেই কথাত আপোনালোক একেবাৰে ভুল নাযাব, গৰমৰ দিনত ঘিচাৰ যোৰা যিহেতু পিন্ধিবলৈ অকণমান অসুবিধা হয়, ঠাণ্ডাকালিৰ কাৰণে কম দামতে লৈ আপোনালোকে সাঁচি ৰাখিব পাৰিব, মাত্ৰ 1570 টকা, ৰাখিছোঁ। তাৰপিছত দেখুৱাইছোঁ এচি কটনৰ যোৰা, এয়া কম্বো পেকত পাব আপোনালোকে, এচি কটনৰ যোৰা কম্বো পেকত পাব, এইটো আছে য়েল' কালাৰত, চাওক য়েল' কালাৰত এইটো এনেদৰে বুটা বস্তা আছে, য়েল' কালাৰত বুটাটো থাকিব, এনেদৰে চাওক, এনেদৰে বুটাটো থাকিব, খুব ধুনীয়া হয়, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব এইখন চাদৰখন। তাৰপিছত ইয়াৰে মেখেলা আৰু ব্লাউজৰ পিচটো মই দেখুৱাই দিছোঁ, শুভ সন্ধিয়া কাপোৰবিলাক ভাল লাগিছে বুলি কৈছে, ধন্যবাদ। এইখন আছে মেখেলাখন, এইকেইটা আছে চাইড পটি আৰু লগত আছে ব্লাউজৰ পিচটো, এইটো এটা যোৰা চাওক, এইটো এটা মই যোৰা দেখুৱালোঁ, তাৰপিছতে এই যোৰাটো আপোনালোকে ছিংগলকৈ ল'লে 970 টকা দি ল'ব পাৰিব, আৰু এইটো এটা স্কাই ব্লুত আছে চাওক, যদি এটা যোৰা লয় 970 টকাকৈ আপোনালোকে ল'ব পাৰিব,
এনেদরে দেখাই থাকুতে ভাল লাগিলে স্ক্রিনশট লব লৈ পলে হোয়াটসঅ্যাপ কৰিব আৰু যদি আপোনালকে দুজোৰ কম্বো পেকত লয় তেতিয়া হলে মাত্র 1600 মাত্র 1600 দুজোৰ येलो कलर और स्काई ब्लू टू कम्बो पेकत आसे आपनलिके लबो पारिबो मात्र 1600 ভাল লাগিলে এনেদৰে দেখাই থাকুতে স্ক্রিনশট লব মাত্র 1600 ৰ খুব ধুনিয়া কোৱালিটিৰ এসি কটন জোৰা মাত্র 1600 ৰাখি দিছো স্কাই ব্লু টু আৰু येलो কালৰ টু দুটা মিলি পেলে 1600 অনলি ৰাখি দিছো ए दुटा सेम डिजाइन गुटे गाते एनेदरे बुटा बसा हबो एटा जदि आपनलके लय लब पारिबो 970 टका आरो दुटा जदि मिलाय पेलाय लय एतु आरो एतु तेतिया हले लब पारिबो मात्र 1600 अकन मान देरी हल अकन मान ভাল লাগিলে স্ক্রিনশট দুনিয়াকে লৈ লব খুলি পেলাই নে দেখো আগৰ বহুত কেটা লাইভত মই যেহেতু দেখুৱাইছো এনেদৰে গুটে গাতে বুটা দিয়া থাকিব স গতিকে ভাল লাগিলে এনেদৰে দেখুৱাই দিগুটে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব ৰাখি দিছো इतना मैं देखो मिक्स पाट और पियोर पाट हाँ दीपा सेतिया लाइफ बेसि चुना नजी आसो है शेयर कर लिखी से शेखा शैकिया बहुत बहुत धन्यवाद अपनी शेयर कर दी से बहुत बेसि धन्यवाद ये पेकेट थका कपड़ तो अकिया देरी रखा बता समस्या हो जाए पिंक कलर रिहार जोड़ा सब पिंक कलर रिहार जोड़ा आसे ये जोड़ा अपने लग पार जानमर्मी लिखी से बैदे जो कल लाइव चम रही कि नोटिफिकेशन नपाल आज नोटिफिकेशन पा ना हर क्या प्रब्लेम से के नोटिफिकेशन नपा धन्यवाद एन आज मेखला सब पिंक कलर एन मेखला रिहार जोड़ा और यू आ ब्लाउजर पीस तो दीघल आहल बहल है पिंक कलर यू जोड़ा आज जो लम भाव स्क्रीनशट लब लगे ह्वाट्सप कर चादर आँचल तो थको मैं खुल पे देखाई दी जो लम भाई धुनिया के स्क्रीनशट लब एन आदर चौदह टका मात्र मात्र चौदह टका पिंक कलर रिहार जोड़ा संजीव आशा आए चादर एक सैड पारि जो लम भाई स्क्रीनशट लब चौदह टका पिंक कलर आज मेहंदी कलर धन्यवाद और एक मेहंदी कलर यू देखा दीसूँ यू अपना चौदह टकर लग पड़े जी कलर तो बहुते विचार रिस्टक जो कई लम भाई धुनिया के स्क्रीनशट लब लै पे ह्वाट्सप कर यह जोड़ा तो अपना पा मात्र चौदह टका आँचल तो थको एने सक आँचल तो एने और ब्लाउजर पीस तो थको एने पसंद हमें धुनिया के देखा थकूँ स्क्रीनशट लो ये मेखला यू थे ब्लाउजर पीस तो इतना मैं चादर देखा दी भल लगिले स्क्रीनशट लग मूक एन कपड़ देखो मुख मुछे गरम अपना लाइव दुदिन चाल नपाल गा भल ना अच्छा हाँ इतना भल पासे बर्षा ज्योति बरा इतना के पासे अक आराम पासे सग एन आज चादर सब जो लम भाई धुनिया के स्क्रीनशट लै लब लै पे ह्वाट्सप कर एन आज चादर सब मेहंदी कलर आज खूब सुंदर कलर 1400 बार्गेनिंग नक फिक्स प्राइस मिक्स टसर मिक्स पाटर जोड़ा मौसुमी गगो दत्ता लिखी से मिसेस बरा नमस्कार नमस्कार मौसुमी दत्त भल लगिले स्क्रीनशट लब लै पे ह्वाट्सप कर मैं नीलाक्षी बरवा लिखी से आपुनी पिंधा कपड़जोर दाम कि एजोर बहुत दाम हम मोर भबात बहुत बेसि दाम हम जिम्मे भाई तक बहुत बेसि दाम हम एक जीतु एजोर मोर इमोशन जड़ित बुझी पासेने जीतु एजोरा मैं निज हाथ बुआ एक बारे जो अकिया बुआ एजोर सरकार मोर कारण आटको दामी कपड़ नीलाक्षी बरवा मामनी बड़ो भल लगे कैसे धन्यवाद एक सैड पी जो भल लगे एजोरा तो अपना लब पड़े मात्र 1400 मात्र 1400 एजोरा तो लब पड़े भल लगे स्क्रीनशट लै लब लै पे ह्वाट्सप कर मात्र 1400 स्क्रीनशट लबा सूधा कर दी मात्र 1400
কাহি দিছো এতিয়া 2000 টকা দেখাইছো খুব ধুনিয়া ডিজাইনার জোড়া খুব ধুনিয়া ডিজাইনার জোড়া খুব মরম লগা আর কন্ট্রাস্ট খুব ধুনিয়া ব্লু কালার আর লাইট ল্যাভেন্ডার কালার আছে রসু ফোকরে না থাক এটা দেখি ফুল খুব মরম লগা যদি ভাল লাগিছে স্ক্রিনশট ধুনিয়াকে লব বুলি দেবি লিখিছে ভাল লাগিছে কাপড় গুড ধন্যবাদ বর্ষা জুটি ভাল পাইছো বা ধন্যবাদ ভাল পাইছা অকনমান রেস্ট লওয়া নিজের যত্ন লওয়া ভাল হয়ে যাব এটা যদি ভাল লাগিছে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব খুব ধুনিয়া একটা কন্ট্রাস্ট ডিজাইনার জোড়া ভাল লাগিলে এনেদরে দেখাই থাকতে স্ক্রিনশট লোক আসলের ডিজাইনটি সব খুব ধুনিয়া আর আমি যু কাপড় আপনার ওসর দেখাও সকলবর কাপড় হাতে বোয়া কাপড় এই কোনো মেশিন মেড কাপড় নেদেখাও গতি যিসকলে পিছত গিয়ে আমার সুধে বাইরের কাপড়যোর হাতে বোয়া নে মেশিনে বোয়া মানে সেইকাৰণে আগতে উত্তরটা দিয়ে দিছো সকলবর হাতে বোয়া কাপড় এইকটা আছে সাইড পারি আর এখন আছে চাদরখন খুব মরম লগা একটা জোড়া রয়্যাল ব্লু আসলটা থাকিব ল্যাভেন্ডার লাইট ল্যাভেন্ডার কালার থাকিব গোটে গাটো আর ইয়ারে মেখেলা আর ব্লাউজর পিসটো থাকিব রয়্যাল ব্লু খুব মরম লগা একটা মিক্স পাটর জোড়া যদি আপনাদের লম বলে ভাবিছে দেখাই থাকতে স্ক্রিনশট লব এটা হয়েছে ব্লাউজর পিসটো সব এটো ব্লাউজর পিসটো এখন মেখেলাখন খুব ধুনিয়া উপরলেকে বুটা আছে এনেদরে সিলভার কালার যদি লম বলে ভাবিছে দেখাই থাকতে স্ক্রিনশট লোক লো পেলে হোয়াটসঅ্যাপ করব প্রগতি বরদলৈ ভালনে হয় বহুত গরম বহুত বেশি গরম তাতে আমার কারেন্টও নাই তেনেকে আহিছে আপনার ওসরলৈ শাহিন ইয়াসমিন গুড ইভিনিং বাইদেউ কি খবর ন ভালে আছো এটো যদি ভাল লাগিছে স্ক্রিনশট ধুনিয়াকে লৈ লব ব্লু কালার মেখেলা ব্লাউজ আর চাদরখন আছে সব ল্যাভেন্ডার কালার গাটো লাইট ল্যাভেন্ডার কালারত আর আসলটো আছে রয়্যাল ব্লু কালার আর রয়্যাল ব্লু মেখেলা ব্লাউজ যেহেতু সেইকাৰণে চাদরখনত রয়্যাল ব্লুরে বুটা দিয়া আছে বহুত ধুনিয়া ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলাই হোয়াটসঅ্যাপ করব এজোড়াটো আপনাদেরকে ক্রয় করব পারিব মাত্র পানির দামত দুহাজার টাকা মাত্র ভাল লাগিলে স্ক্রিনশট লোক লৈ পেলাই হোয়াটসঅ্যাপ করব মাত্র 2000 টাকার খুব ধুনিয়া এই মিক্স পাটর জোড়াটো আপনাদেরকে ক্রয় করব পারিব মই এটা স্ক্রিনশট লবলে সুবিধা করে দিছো চাদরখন এনেকৈ দেখাই থাকতে স্ক্রিনশটটো লৈ লব লৈ পেলাই হোয়াটসঅ্যাপ করব চাদরখন এনেকৈ মই ধরে থাকতে স্ক্রিনশট লৈ লম লৈ পেলাই হোয়াটসঅ্যাপ করব যেতিয়া স্ক্রিনশটটো আমাক দিব তেতিয়া আমার বুঝাত সুবিধা হয় কোনজোড়া কাপড় আসলে স্ক্রিনশটটো লৈ লম মাত্র 2000 টাকা আর বুকিং সোনকালে করব যেহেতু স্টকবর সোনকালে শেষ হয়ে যায় কালার যেহেতু এটা কালারত এটা জোড়াই মাত্র আছে ধুনিয়াকে স্ক্রিনশট লৈ লম 2000 টাকা মাত্র রাখি দিছো ইয়ার পিছর জোড়াটো দেখাইছো এটো জোড়াও খুবই ধুনিয়া এটো জোড়াও খুবই ধুনিয়া শেয়ার করে দিলে বলে কৈছে ধন্যবাদ মীরা নাথ আপনার কথাবোৰ ভাল লাগে বলে কৈছে ধন্যবাদ বরষুণের মজা লৈ লাইভ চাই আছো আমি ইয়াত গরমের জুই লৈ পেলাই লাইভ চাই লাইভ করে আছো বান্তি দাস মীরা নাথ আপনার কথাবোৰ ভাল লাগে বলে কৈছে ধন্যবাদ শেয়ার করে দিয়েছো বলে কৈছে ধন্যবাদ জানমরমী বন্তি অমৃত কেবাদিনের পিছত দেখিছো এটো যদি ভাল লাগিছে স্ক্রিনশট ধুনিয়াকে লব ব্ল্যাক কালার আছে আসলটো আর এস কালারত আছে গাটো ব্ল্যাক কালার যেহেতু আসলটো আছে আর এস কালারের মাজত বুটাবোৰ দিয়া আছে ব্ল্যাক কালারে খুব সুন্দর এজোড়াটো এজোড়াটোর মেখেলার ব্লাউজ আহিব ব্ল্যাক কালার খুব ধুনিয়া লাগিব যেতিয়া আপনাদের এই কন্ট্রাস্ট জোড়াটো সিলাই পেলাই পিন্ধিব সিলাই পেলাই যেতিয়া কাপড় এজোড়া পিন্ধে তেতিয়াহে আসল সৌন্দর্যটো ফুটি উঠে চিত্রলেখা পেগুয়ে লিখিছে আপনার কথাবোৰ কাপড়বোৰ হ্যান্ডমেড বুলি বুঝি পোৱা যায় হয় পুষ্পা রায় হাই বা হাই পুষ্পা মলয়া বৰাই 20 জনক শেয়ার করলে বহুত বহুত ধন্যবাদ মলয়া এখন আছে মেখেলাখন ব্ল্যাক কালার মেখেলা আর ব্লাউজর পিস চাদরখন আহিব আসলটো ব্ল্যাক কালারত আর গাটো আহিব এস কালার খুব সুন্দর খুবই সুন্দর প্রত্যেকটো জোড়া লম বলে ভাবিলে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব আর সকলবর কথা মেসেজতে প্রায় যিখিনি মেসেজত পাতিলে হয় সেইখিনি আপনাদের মেসেজত পাতিব এই কারণে যে মেসেজত পতা কথাবোৰ পিছলৈকে থাকি যায় কিন্তু ফোনত পতা কথাবোৰ পিছলৈ ইমানখিনি মনত নাথাকে সেইকাৰণে মেসেজখিনি চালে আমি কোনটো কি আছিলে বুজি পোৱা হয় সেইকাৰণে আপনাদের যিমান পাৰে সিমান হোয়াটসঅ্যাপতে কথা পাতিবলৈ চেষ্টা করব
নবনীতা বৰুৱা 10টা শ্বেয়াৰ কৰি দিলে ধন্যবাদ। দীপিকা ধুনীয়া লাগিছে বুলি কৈছে ধন্যবাদ। গংগোত্রী গুড ইভিনিং, যদি ভাল লাগিছে স্ক্রিনশট ধুনীয়াকে লব, লোকলে হোৱাটছআপ কৰিব। ব্লেক কালাৰত মেখেলা ব্লাউজ, হেভি ব্লাউজ, ইয়াৰে ব্লাউজটো হেভি আৰু মেখেলাখন খুব ধুনীয়া সিলভাৰ বুটা বসা। আৰু চাদৰখন আছে এখন এছ কালাৰত চাদৰখন আৰু আচলটো ব্লেক কালাৰ। এই যোৰাটো আপোনালোকে পাব মাত্ৰ 2000 টকা, মাত্ৰ 2000 টকা। স্ক্রিনশট লৈ লওক, লোকলে হোৱাটছআপ কৰিব। মাত্ৰ 2000 টকা, একেবাৰে ৰিজনেবল প্ৰাইচ, রিজনেবল প্রাইসত খুব ধুনিয়া এযোৰ কাপড়। আপনাদের দাম কম হয়ে থাকুতে লই থব, যেহেতু লকডাউন খোলার পিছত এইটো দামত আপনাদের নাপাব। সে গতিকে যদি সকলে লম বলে ভাবিছে অকনো চিন্তা নকৰিব আর লৈ লওক, যেহেতু এতিয়া ডেলিভারি হয়ে আছে, অকনমান পলম হয়েছে ডেলিভারি হতে, কিন্তু সকলে পাই আছে। এইটো চাও, এইটো তাতে কেমেৰাত অকণমান কালাৰটো বেলেগ লাগিব পাৰে, কিন্তু এইটো গোল্ডেন কালাৰ, গোল্ডেন য়েল্লো যোনটো হয়, এই গাটো আছে গোল্ডেন য়েল্লো। তাৰপিছত আচলটো আছে ৰেডত, চাওক খুব সুন্দৰ আচলটো ৰেডত আছে। তাৰপিছতে ছাইড পটিকেইটা ইয়াৰে ৰেডত আছে। আৰু ক'বলৈ মোৰ থাকি গ'ল বাকী কেইযোৰ কাপোৰ, যিটো দেখুৱালোঁ মই যিকেইযোৰ, আটাইকেইযোৰৰ ছাইড পাৰিটো মেখেলা আৰু ব্লাউজৰ কালাৰত। 40টা শ্বেয়াৰ কৰিলে পাৰবি, বহুত সুন্দৰ, বহুত সুন্দৰ কথা। চুমু গছাই ডিঙিয়া ভাল লাগিছে বুলি কৈছে ধন্যবাদ। যদি পচন্দ হৈছে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক, চাই থাকোঁতে লৈ পেলাই হোৱাটছআপ কৰিব। এখন আছে চাদৰখন, তাৰপিছতে ইয়াৰে মেখেলা আৰু ব্লাউজ আছে ৰেড কালাৰত। এখন মেখেলাখন চাওক, ৰেড কালাৰত মেখেলা ব্লাউজ, আৰু এইটো আছে ব্লাউজৰ পিচটো। চাদৰখন আছে গোল্ডেন য়েল্লো গাটো, আৰু আচলটো থাকিব ৰেড কালাৰত। ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। এনেকৈ দেখুৱাই দিব, গোটেই স্ক্ৰীনশ্বট লৈ লওক, ৰাখিছোঁ এইটো যোৰা ৰাখিছোঁ। আৰু প্ৰত্যেকটো যোৰাৰে কোৱালিটি ইমানেই ধুনীয়া, আপুনি যদি পাট কাপোৰ এযোৰৰ লগত থয় তেতিয়াহ'লে কোনটো পাট আৰু কোনটো মিক্স পাট অকণমান আপোনাৰেই খেলি মেলি হ'ব। ছিংগল মেখেলা বহুতে বিচাৰি আছিলে, দামবোৰ কৈ গৈছোঁ কুন্তলা চৌধুৰী, 2000 সেইখিনি যোৰাৰ দামবোৰ কৈ গৈছোঁ। এখন মেখেলা, ছিংগল মেখেলা বহুতে বিচাৰি আছিলে, ৰাণী পিংকত মিক্স পাটৰ মেখেলা। তাৰপিছত এইটো লগত আছে ব্লাউজৰ পিছত, এইটো ব্লাউজৰ পিচ গুণাৰে গোটেই গাতে এনেদৰে বুটা বচা আছে, কঁকাললৈকে বুটাবোৰ থাকিব। ওচৰৰ পৰা চাওক এনেদৰে। আৰু এই মেখেলাখন আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব, মেখেলা আৰু ব্লাউজৰ পিচ আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব মাত্ৰ 1200 টকা, মাত্ৰ 1200 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। মেখেলা আৰু ব্লাউজৰ পিচ ৰাণী পিংক কালাৰত আছে, মিক্স পাটৰ মেখেলা, মিক্স পাটৰ মেখেলা আৰু ব্লাউজৰ পিচ মাত্ৰ 1200 টকা, অকল ৰাণী পিংক কালাৰতে আপোনালোকে পাব। ভাল লাগিলে এনেদৰে দেখুৱাই দিয়ে, গোটেই স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাণী পিংকত মেখেলা আৰু ব্লাউজৰ পিচ মাত্ৰ 1200 টকা, যিকোনো এখন চাদৰৰ লগত আপোনালোকে ধুনীয়াকৈ পিন্ধিব পাৰিব। গুড ইভিনিং, ডলি কোৱাৰে লিখিছে বিউটিফুল, ধন্যবাদ। ৰিজু কলিতা ধুনীয়া লাগিছে বুলি কৈছে ধন্যবাদ। হয় মিক্স পাট, যদি ভাল লাগিছে স্ক্ৰীনশ্বট এনেকৈ দেখুৱাই থাকোঁতে লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। মিক্স পাটৰ মেখেলা আৰু ব্লাউজৰ পিচ দাম মাত্ৰ 1200 টকা, 1200 টকাতে হাতে বোৱা মিক্স পাটৰ খুব ধুনীয়া মেখেলা আৰু ব্লাউজৰ পিচ ৰাখি দিছোঁ। যদি স্ক্ৰীনশ্বট ল'লে মই ৰাখি দিওঁ। চব পিয়ৰ পাট, মিক্স পাট চব কেলে মিলাই পেলালি বাৰু, এইটো এটা কণ্টাছ যোৰা আছে, এইখিনি অফাৰ প্ৰাইচত আছে। ধন্যবাদ, আজি মোক ধুনীয়া লাগিছে বুলি কৈছে ধন্যবাদ। হীৰামণি কলিতা, এতিয়া গৰম যিহেতু বেছি পৰিছে, এতিয়া পঁইতা ভাতে বেছি গুৰুত্ব দিওঁ, পঁইতা ভাতে বেছি খাওঁ। হীৰামণি কলিতা, পঁইতা ভাত খাওঁ, পঁইতা ভাত মানে কি আকৌ বুজি পায় নে নাপায় সেইটো এটা ডাঙৰ কথা হ'ল। ৰাতিৰ ভাতখিনি পানী দি ভিজাই থৈ দিব, ৰাতিপুৱা সেইখিনি পূৰা আচাৰ, বেহুৱা, জলকীয়া, মিঠাতেল দি পূৰা খাব, তাৰপিছত চাব। এখন আছে চাদৰখন, মাত্ৰ 1500 টকাত এনেকুৱা যোৰাবোৰ পাব এখন চাদৰখন। এখন আছে ৰয়েল ব্লু কালাৰত, ইয়াৰে মেখেলা আৰু ব্লাউজৰ পিচ মাত্ৰ 1500 টকা। চাওক ৰয়েল ব্লু কালাৰৰ মেখেলা আৰু ব্লাউজৰ পিচ, মিক্স পাটৰ হয় এইটো যোৰা, মিক্স পাটৰ ৰয়েল ব্লু কালাৰৰ মেখেলা আৰু ব্লাউজৰ পিচ
আৰু চাদৰখন মই গাত লৈ থকা এখন মাত্ৰ 1500 টকা অফাৰ প্ৰাইজত আছে মাত্ৰ 1500 টকা আৰু আশা কৰিছো আপোনালোকে এই অফাৰটো গ্ৰহণ কৰিব আৰু হুনকালে হুনকালে জি সকলে লম বুলি ভাবি আছে হুনকালে হুনকালে বুকিং কৰিব মাত্ৰ 1500 টকা এটো ব্লাউজৰ পিস এখন চাদৰখন চাও এখন চাদৰখন আৰু এখন মেখেলাখন মাত্ৰ 1500 টকা এনেদৰে দেখুৱাই দিওঁতে স্ক্ৰিনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব আৰু ফটো যিহেতু প্ৰত্যেকযোৰ কাপোৰৰ আমাৰ তোলা নহয় গতিকে ফটো বিচাৰিলে অসুবিধা হয় এখন মেখেলাখন আহল বহল দীঘল মই মেখেলাৰ জোখবোৰ দেখুৱাই দিওঁ তেতিয়া সকলোৰে এটা মনত সংশয় যিটো থাকে সেই সংশয়টো নাইকিয়া হ'ব এখন আছে মেখেলাখন চাওক এখন মেখেলাখন দীঘল পূৰা আৰু এইটো আছে ব্লাউজৰ পিচটো 3/4 জোখৰ এটা ব্লাউজ হৈ যাব এতিয়া মই চাদৰখন দেখুৱাই দিছোঁ মাত্ৰ 1500 টকা এইবোৰ জোৰাৰ দাম 1500 টকা মাত্ৰ আজিৰ বাবে কাপোৰযোৰ পালে বহুত ধুনীয়া বুলি কৈছে ধন্যবাদ 1500ৰ যোৰা যদি পচন্দ হৈছে এইটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এতিয়া মই যোনটো যোৰা দেখুৱাই আছোঁ মাত্ৰ 1500 টকা এনেদৰে গুণাৰে বুটা বচা আছে আৰু এনেদৰে বুটা আছে মাত্ৰ 1500 টকা পানীৰ দামত চেল বুলি মই এইকাৰণে কৈ আছোঁ পানীৰ দামত চেল বুলি এইকাৰণে কৈ আছোঁ যিসকলে ল'ম বুলি ভাবিছে এই ষ্টক ক্লিয়াৰেন্স অফাৰটো গ্ৰহণ কৰিব আৰু সোনকালে সোনকালে বুকিং কৰিব মাত্ৰ 1500 টকা ৰাখি দিছোঁ এতিয়া ইয়াৰ পিছৰ যোৰাটো দেখুৱাইছোঁ 1500 টকাত ইয়াৰ পিছৰ যোৰাটো দেখুৱাইছোঁ খাই ভাল লাগে হয় তাৰপিছতে এইটো এটা যোৰা দেখুৱাইছোঁ চাওক এইটো যোৰাত আছে ব্লেক আৰু গুণাৰে এনেদৰে বুটা আৰু মেখেলাখন থাকিব ব্লেক কালাৰত ব্লাউজৰ পিচটো ব্লেক কালাৰত এখন মেখেলা ইয়াৰ লগত ব্লাউজৰ পিচটো চাওক ব্লাউজৰ পিচটো এইটো পাৰি এটা দি ব্লাউজৰ পিচটো আছে এখন মেখেলা চাওক আহল বহল দীঘল ওখ শকতমান মানুহে ধুনীয়াকৈ পিন্ধিব পাৰিব প্ৰত্যেকটো যোৰা এখন মেখেলাখন চাওক এখন মেখেলাখন আহল বহল দীঘল ওখ শকতমান মানুহে ধুনীয়াকৈ পিন্ধিব পাৰিব মাত্ৰ 1500 টকাত এইটো যোৰা ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 1500 টকা ব্লেক কালাৰৰ মেখেলা ব্লাউজৰ পিচ মাত্ৰ 1500 টকা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আৰু যিসকলে আমাৰ ভিডিঅ'টো চাই আছে কম দামত এযোৰ কাপোৰ আপুনিও লওক আৰু আনকো ল'বলৈ ৰাস্তাটো দেখুৱাই দিয়ক তেনেকৈ আশা কৰিছোঁ আৰু সেই আশাত অলপ দূৰ সফলো হৈছোঁ বহুতে বহুত শ্বেয়াৰ কৰে কিন্তু বহুতে নকৰে কিয় নকৰে সেইটো বাৰু নাজানো চবৰে নিজা নিজা এটা মন থাকে মন কৰিলে চন বাকৰি মাটিটো ধন কিন্তু তেওঁলোকে সেই মনটো নকৰে উপায় নাই চিত্ৰলেখা পেগু দলে কণ্ট্ৰাষ্ট যোৰা বহুত ধুনীয়া হয় বহুত ধুনীয়া যদি ভাল লাগিছে স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইখন আছে চাদৰখন চাওক এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব 1500 টকা মাত্ৰ অপেন ভিডিঅ' কৰিব যেতিয়া কাপোৰবোৰ আপোনালোকে পাব অপেন ভিডিঅ' কৰিব ভাল লগা যোৰাটো ল'বলৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই কেপশ্যনত আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে তাতে চেণ্ড কৰিব আমি একাউণ্ট নাম্বাৰ দিম আপোনালোকে পে'মেণ্ট কৰিব ল'ম বুলি কৈছে ঋতুমণি আপুনি হোৱাটছআপ কৰক সোনকালে সোনকালে যিহেতু কম দামত পায় সস্তা পায় বস্তা ভৰাই সকলোৱে ল'ব আপোনালোক পিছত নাথাকিব পাৰে সেইকাৰণে আপুনি সোনকালে সোনকালে বুকিং কৰক এইটো এটা যোৰা আছে চাওক চিগ্ৰীণ আৰু গুণাৰে বুটা বচা খুব ধুনীয়া আৰু ইয়াৰ মেখেলাখন থাকিব চিগ্ৰীণত ব্লাউজৰ পিচটো থাকিব চিগ্ৰীণত খুব ধুনীয়া প্ৰত্যেকটো যোৰা খুবেই ধুনীয়া এখন মেখেলাখন মাত্ৰ 1500 টকা মেখেলা চাদৰ ব্লাউজৰ পিচ সকলোবোৰ পাব মাত্ৰ 1500 টকা ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব এইটো চিগ্ৰীণত আছে মাত্ৰ 1500 টকা ভাল লাগিলে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব আৰু মই লাইভটো কৰি আছোঁ বহুতৰ এটা সংশয় হয় মানুহগৰাকীয়ে ক'ৰ পৰা বা কৰিছে কি বা হয় নতুনকৈ যিসকল আহিছে তেওঁলোকৰ মনত সদায় এটা সংশয় থাকে আৰু ডাঙৰ এটা প্ৰশ্নবোধক থাকে মই লাইভ কৰি আছোঁ হোজাই নতুন বজাৰ ৰামপুৰৰ পৰা আৰু আজি মই লাইভত আহি থকা সম্পূৰ্ণ 1.5 বছৰ হ'ল সম্পূৰ্ণ 1.5 বছৰ কমপ্লিট কৰিলোঁ গতিকে আপোনালোকে অকণো মনত চিন্তা নকৰিব আৰু সোনকালে সোনকালে কাপোৰবোৰ লওক পূবালী শইকীয়া কাপোৰবোৰৰ দাম বহুত বেছি আপোনাৰ তাত ধন্যবাদ পূবালী আপুনি কম দামত অকণ দিয়ক আপোনাৰ পৰাই সকলোৱে ল'ব চিন্তা নকৰিব আপোনাৰ পৰাই সকলোৱে ল'ব পূবালী শইকীয়াৰ পৰা সকলোৱে ল'ব তেওঁ কণ্টেক্ট কৰিব তেওঁৰ লগত আৰু তেওঁ আপোনালোকক কণ্টেক্ট নাম্বাৰটো দিব দি দিয়ক আপোনাৰ কণ্টেক্ট নাম্বাৰ মালা বৰুৱা গগৈ হাই বুলি কৈছে ধন্যবাদ শ্বেয়াৰ কৰিলোঁ ধন্যবাদ সঞ্জীৱ আশা ধুনীয়া বুলি কৈছে ধন্যবাদ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব শিখাদেৱী মোৰ হোজাই নতুন বজাৰ ৰামপুৰ এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ধুনীয়াকৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব প্ৰত্যেকটো যোৰাৰ দাম 1500 টকা ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব 1500 টকা ৰাখি দিছোঁ
তাৰপিছত শেয়াৰ কৰি দিছে ছয়জনক। এতিয়া এটা আছে যোৰা, এইটো যোৰা খুবেই সুন্দৰ, চাওক কালাৰটো খুবেই সুন্দৰ, লাইট ৰাণী কালাৰ, অকণমান ৰয়েল কালাৰ আহিব। ইয়াৰে যিহেতু ডিগটো য়েল্ল' কালাৰত বোৱা আছে, বাণীটো ৰাণীত আছে, গতিকে অকণমান ৰয়েল কালাৰত আহিব। এইটো আপোনালোকে 1500 টকাত ক্ৰয় কৰিব পাৰিব। আৰু এই যোৰাবোৰ যিহেতু ছাইডলৈকে বুটা বস্তা থাকে, ইয়াতে ছাইড পাৰিটো এক্সট্ৰাকৈ নাথাকে। এখন মেখেলাখন গ্ৰীণ কালাৰত মেখেলা আৰু ব্লাউজৰ পিচ, আৰু চাদৰখন আহিলে ৰাণী পিংকত ডুৱেল কালাৰ, যিটো আমি ধূপচায়া বুলি কওঁ। যদি ভাল লাগিছে এযোৰাটো আপোনালোকে ল'ব পাৰে, দাম আহিছে 1500 টকা মাত্ৰ, আৰু এই অফাৰটো মাত্ৰ আজিৰ বাবে, মাত্ৰ আজিৰ বাবে। এইটো আছে ব্লাউজৰ পিচটো, চাওক এনেদৰে পাৰি এটা থাকিব, ৰাখি দিছোঁ। স্ক্ৰীনশ্বট লওক, এনেকৈ দেখুৱাই থাকোঁতে ৰাখি দিছোঁ। এইবোৰ কাপোৰ ৰিচেলিঙত দিব নোৱাৰি, কেছ অন ডেলিভাৰী নাই, ক'তো নাই, কেছ অন ডেলিভাৰী ক'তো নাই। আপুনি আগতীয়াকৈ আমাৰ পে'মেণ্ট কৰিব লাগিব, আৰু পে'মেণ্ট কৰি আমাৰ পৰা কাপোৰবোৰ ল'ব পাৰিব। কেছ অন ডেলিভাৰী অপশ্যন ক'তো নাই। প্ৰিয়ংকা শৰ্মা হয়, ৰূপা নাৰ্জাৰী নাই, হয় কি কৰিব উপায় নাই, কিছুমান এনেকুৱা থাকে। 10,000 পোৱা পিয়ৰ পাঁচযোৰ, 3,000 টকা দিম দিয়ক বুলি কোৱাও মানুহ থাকে, গতিকে উপায় নাই, সকলোৱে কমতে কাপোৰ এযোৰ ল'ব বিচাৰে, তেওঁৰ কাৰণে হয়তো যথেষ্ট বেছি হৈছে কাপোৰযোৰৰ দাম, উপায় নাই। এইটো যদি ভাল লাগিছে স্ক্ৰীনশ্বট লওক। এইটো আছে ক্ৰীম কালাৰত চাদৰখন, ক্ৰীম কালাৰত চাদৰ, ৰেড কালাৰত এনেদৰে বুটা দিয়া আছে, তাৰপিছত আছে ৰেড কালাৰত মেখেলা আৰু ব্লাউজৰ পিচ, ৰেড কালাৰত মেখেলা আৰু ব্লাউজৰ পিচ আছে, 1500 টকা মাত্ৰ। বা ৰেডত গোঁঠনি থকা কাপোৰযোৰ কেনেকৈ পাম, বুজা নাই, কাৰ্বি বৰুৱা দাস মোক বুজা নাই। আপুনি যিযোৰ পচন্দ হৈছে স্ক্ৰীনশ্বট এনেকৈ দেখুৱাই থাকোঁতে লৈ ল'ব, কেপশ্যনত আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে, তাতে চেণ্ড কৰিব। আমাৰ লগত তেতিয়ালৈকে কাপোৰযোৰ থাকিলে আমি একাউণ্ট নাম্বাৰ দিম, আপুনি পে'মেণ্ট কৰিব আৰু তেনেকৈ আমাৰ পৰা কাপোৰবোৰ ল'ব পাৰিব। কালি লাইভ চাব নাপালে আজি আহিছে, হয় ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। মাত্ৰ 1500 টকা, প্ৰত্যেকযোৰ কাপোৰৰ দাম 1500 টকা, পলম নকৰিব, সোনকালে বুকিং কৰিব, যিহেতু ষ্টকবোৰ সীমিত, এটা যোৰাৰ মাত্ৰ, এটা কালাৰত মাত্ৰ এটা যোৰা কৈ আছে, ৰাখিছোঁ। এতিয়া আৰু এযোৰ আছে মিক্স পাট 2000-ত, সেইযোৰ মই দেখুৱাই দিছোঁ। স্কাই ব্লু কালাৰত আছে চাদৰখন, চাওক স্কাই ব্লু কালাৰত আছে চাদৰখন, বেবী স্কাই, চৰি বেবী স্কাইত আছে চাদৰখন, আৰু গাত আছে স্কাই কালাৰত, বন্তিৰ অমৃত লিখিছে। হয় হয়, এইটো ভাল লাগিলে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো আচলটো গালো আছে স্কাই কালাৰত, আচলটো আছে স্কাই ব্লুত, গাটো আছে বেবী স্কাই, আৰু বুটাবোৰ আছে স্কাই ব্লুত, খুব ধুনীয়া। এইটো যোৰাও, এইটো যোৰা আপোনালোকে ল'ব পাৰে 2000 টকা মাত্ৰ, মাত্ৰ 2000 টকাত এযোৰাটো ল'ব পাৰে। ভাল লাগিলে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব। এইখন আছে ব্লাউজৰ পিচটো, এনেদৰে এইটো পাৰি থাকিব, গালৈ এনেদৰে বুটা দিয়া থাকিব, আৰু এইখন থাকিলে মেখেলাখন। ভাল লাগিলে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। মাত্ৰ 2000 টকা, প্ৰত্যেকটো যোৰাৰ দাম 2000, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, মাত্ৰ 2000 টকা। সকলো জেগাতে পাৰিম, মাত্ৰ আপোনালোকে কেছ অন ডেলিভাৰী নিবিচাৰিব, আগতীয়াকৈ পে'মেণ্ট কৰিব, ফোনপে', গুগল পে', একাউণ্ট ট্ৰেঞ্চফাৰ, যিকোনো এটা অপশ্যনেদি আপোনালোকে পে'মেণ্ট কৰিব পাৰিব, কিন্তু আপোনালোকে কেছ অন ডেলিভাৰী ক'তো নিবিচাৰিব। যদি ভাল লাগিছে এইটো যোৰা আপোনালোকে ল'ব পাৰে, স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব, দাম মাত্ৰ 2000 টকা, ৰাখি দিছোঁ প্ৰত্যেকটো যোৰা। এতিয়া অকণমান মিক্সপাটৰ হেভি যোৰালৈ আহোঁ, নিজোৰা এতিয়াহে আহিলে বোলে, হয় মিক্স পাটৰ হেভি যোৰালৈ আহোঁ। খুব ধুনীয়া এটা চিলভাৰ কালাৰৰ যোৰা, চাওক খুব ধুনীয়া, কালাৰটো চিলভাৰ কালাৰত আছে, খুব মৰম লগা,
হেভি জোৰা যিসকলে হেভি জোৰা এটা ল'ম বুলি ভাবে তেওঁলোকে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। গল্ডেন আৰু চিলভাৰ গুণাৰে কাম কৰে, খুব ধুনীয়া হয় এইটো জোৰা। এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, যদি পচন্দৰ জোৰা ভিতৰত আহিছে আপোনালোকৰ এনেদৰে স্ক্ৰীনশ্বট লওক। চিলভাৰ কালাৰ এনেদৰে কাম কৰা আছে, হেভি হয়। আপোনালোকে এতিয়া যিহেতু লকডাউন শেষ হোৱাৰ পিছতে বিয়াবোৰ হয়তো হ'ব পাৰে বা আহি আছে আগত পূজা, তাৰ বাবে আপোনালোকে কম দামতে এইটো যোৰা লৈ থ'ব পাৰে। আৰু এই যোৰাটো আপোনালোকে ল'ব পাৰিব মাত্ৰ 3000 টকাত। মেখেলা, চাদৰ, ব্লাউজৰ পিচ, ছাইড পাৰি সকলো থাকিব। এইকেইটা ছাইড পাৰি, এখন চাদৰখন, তাৰপিছত ইয়াৰে মই মেখেলাখন দেখুৱাই দিছোঁ, মাত্ৰ 3000 টকা। ল'ব বিচাৰে স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব আইমণি দত্ত। মিক্স পাট ছিংগল ব্লাউজৰ পিচ নাই, ৰেডিমেড ব্লাউজ পাব দুই তিনিদিনৰ পিছত। আপোনালোকে পাটৰ ৰেডিমেড ব্লাউজ পাব, মিক্স পাটৰ ৰেডিমেড ব্লাউজ পাব। এখন আছে মেখেলাখন, ভাল লাগিলে স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। এইযোৰাটো আপোনালোকে 3000ত আমাৰ পৰা কিনিব পাৰিব, খুব ধুনীয়া কালাৰ, পচন্দ হ'লে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। 3000 চিলভাৰ গুণা আৰু গল্ডেন গুণাৰে কাম কৰা, মাজতে ৰেড কালাৰৰ মিনা আছে, ৰাখি দিছোঁ। এতিয়া এটা দেখুৱাইছোঁ লেভেণ্ডাৰ কালাৰ। লেভেণ্ডাৰ কালাৰটো মোৰ কেমেৰাত অকণমান বেলেগ আহে, কিন্তু খুব ধুনীয়া, খুব ধুনীয়া হয় এইটো লেভেণ্ডাৰ কালাৰ। এই যোৰাটো আপোনালোকে ল'ব পাৰে চাওক, এনেদৰে গোটেই গাতে ডাঙৰ ডাঙৰকৈ কলকা আছে আৰু হাতে বোৱা হয়, এইবোৰ কোনো মেচিন মেড নহয়, সকলোবোৰ হাতে বোৱা হয়। ভাল লাগিলে স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব লেভেণ্ডাৰ কালাৰত এইটো যোৰা। মিক্স পাটৰ যোৰা চাওক, মিক্স পাটৰ যোৰা লেভেণ্ডাৰ কালাৰত আছে, আৰু এইকেইটা আছে ছাইড পাৰি, এইকেইটা ছাইড পাৰি, যেতিয়া পিন্ধিব তেতিয়াহে ধুনীয়া লাগিব। ক'ৰ পৰা দেখুৱাম, ৰূপালী মজুমদাৰ যিখিনি আছিলে এইখিনি দেখুৱালোঁ, আৰু দেখুৱাবলৈ মোৰ উপায় নাই, মানে ষ্টক নাই আৰু, যিখিনি আছিলে এইখিনি ষ্টক খালী কৰি দিছোঁ। আপোনালোকে ল'লে স্ক্ৰীনশ্বট লওক আৰু সোনকালে বুকিং কৰক। গুড ইভিনিং, অহা দেৰিয়ে হ'ল অকণ, মানিমিখা বৰা গগৈ অকণমান দেৰি হ'ল দিয়া। তাৰপিছতে এইখন আছে মেখেলাখন, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মেখেলা, চাদৰ, ব্লাউজৰ পিচ সকলোবোৰ আছে, যিসকলে চাই আছে সকলোকে মই পুনৰবাৰ অনুৰোধ কৰিছোঁ আপোনালোকে শ্বেয়াৰ কৰক। আপোনালোকে শ্বেয়াৰ কৰিলেহে আপোনালোকৰ দৰে আৰু বহুতে কম দামত এযোৰ কাপোৰ ল'ব পাৰিব, আৰু আপোনালোকে যিসকলে শ্বেয়াৰ কৰে তেওঁলোকৰ মাজৰ পৰা আমি দুদিনৰ মূৰে মূৰে এগৰাকী উইনাৰ বাছি আছোঁ, আৰু তেওঁলোকক আমাৰ ফালৰ পৰা ক্ষুদ্ৰ এটি উপহাৰ আগবঢ়াই আছোঁ। গতিকে আপোনালোকে শ্বেয়াৰ কৰক, শ্বেয়াৰ কৰাত কৃপণালী অকণো নকৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। লেভেণ্ডাৰ কালাৰত আছে এইটো যোৰা, দাম আহিব 3000 টকা। 3000 টকা, ভাল লাগিলে এনেদৰে দেখুৱাই দিওঁতে স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। 3000 টকাত এনেকুৱা এটা মিক্স পাটৰ যোৰা আপোনালোকে ক'তো নাপাব, তাকো হাতে বোৱা, হাতে বোৱা মিক্স পাটৰ যোৰা 3000 টকাত ক'তো নাপাব। ভাল লাগিলে স্ক্ৰীনশ্বট লওক লেভেণ্ডাৰ কালাৰত। মোৰ কেমেৰাত অকণমান কালাৰটো লাইট লাগে, কিন্তু ব্ৰাইট হয়, খুব সুন্দৰ হয় যোৰাটো, ৰাখিছোঁ। হুজাই, হুজাই নতুন বজাৰ, দোকান নহয়, মোৰ এখন বুটিক আছে অকণমানিকৈ, আৰু মই লাইভ কৰোঁ মোৰ ঘৰৰ পৰাই, বুটিক আছে, আপোনালোক আহিব পাৰে, পৰিস্থিতি যেতিয়া ঠিক হ'ব তেতিয়া আপোনালোক আহি এবাৰ ভিজিট কৰিব পাৰে। মিক্স পাট স্কাই ব্লুত আছে নেকি? নাই ন, নাই নাই, হেভিযোৰা নাই নেকি স্কাই ব্লু? এইটো এটা আছে, এইটো খুব ধুনীয়া চাওক, কালাৰ ধুনীয়া, খুব 3000ত ল'ব পাৰিব এই যোৰাটো। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, মাত্ৰ 3000ত ল'ব পাৰিব। স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইকেইটা ছাইড পটি, এখন আছে চাদৰখন, মাত্ৰ 3000 টকাত এই যোৰাটো ল'ব পাৰিব। ভাল লাগিলে এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 3000 টকা মিক্স পাটৰ যোৰা, 3000 টকা মেখেলা, চাদৰ, ব্লাউজৰ পিচ, ছাইড পাৰি সকলোবোৰ থাকিব, আপোনালোকে ল'ব পাৰে 3000 টকাত। চাদৰখন মই দেখুৱালোঁ, এতিয়া মেখেলা আৰু ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ। দুই
দুটা গ্রুপত শেয়ার করলে ধন্যবাদ, পাঁচজনক শেয়ার করেছে ধন্যবাদ। ঋতু হাজরিকা হাই বলে কেছে, হাই ঋতু, আপনি পিন্ধাযোর পাম নাকি? নিজে পিন্ধি থাকা কাপড় এজোর, মই কাপড়যোরৰ কথা কলো, যিযোরৰ লগত মোৰ ইমোশন জড়িত হৈ আছে, এই কাপড়যোৰ মই নিজ হাতে বোৱা, তাকো একেবাৰে অকণমানিতে, গতিকে এই কাপড়যোৰ আপুনি যিমান টকা দিও মোৰ পৰা কিনিব নোৱাৰিব, কাৰণ টকাতকৈ এজোৰ বেছি মূল্যৱান। গতিকে এই কাপড়যোৰ পাম নেকি বা কিনিব পাৰিম নেকি বুলি সুধিলে অকণমান অসুবিধা হ'ব। ধুনীয়া লাগিছে বুলি কৈছে, এইটো যদি ভাল লাগিছে ধুনীয়াকৈ স্ক্রিনশট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। এইখন মেখেলাখন তাৰপিছত আছে, এইটো আছে ব্লাউজৰ পিচটো, 3000 টকা ৰাখি দিছোঁ। এতিয়া ইয়াৰ পিচৰ যোৰাটো দেখাইছোঁ, পিংক কালাৰত আছে, এইটো যোৰা পিংক কালাৰত আছে, মই পিন্ধি থকাযোৰ এযোৰ পকোৱা সূতাৰ কাপোৰ, এযোৰ মই নিজ হাতে বোৱা, যেতিয়া মই সৰু আছিলোঁ, সৰু দিনতে, স্কুলীয়া দিনতে, ৰাতিপুৱা সোনকালে উঠোঁ, উঠি পেলাই অকণমান তাঁত বওঁ ভণ্টি আৰু মই মিলি, তাৰপিছত স্কুল যাওঁ, এই তেতিয়াৰ দিনৰে কাপোৰ এযোৰ। হোৱাইটত হেভি হ'ব, মই দেখুৱাই আছোঁ, খুব ধুনীয়া আছে। এইটো আছে পিংক কালাৰ, চাওক পিংক কালাৰত, এইটো এটা হেভি যোৰা, এযোৰাটো আপোনালোকে ল'ব পাৰিব মাত্ৰ 3000 টকাত, আমাৰ পৰা মাত্ৰ 3000 টকাত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট ধুনীয়াকৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব, মাত্ৰ 3000 টকা। মেখেলা চাদৰ ব্লাউজৰ পিচ সকলো পাব, মাত্ৰ 3000 টকা। যদি আপোনালোকে ল'ম বুলি ভাবি আছে, এইটো স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, এইকেইটা চাইড পাৰি। তাৰপিছতে আছে এইখন মেখেলাখন, এখন মেখেলাখন চাওক, আৰু এইটো আছে চিম্পলত ব্লাউজৰ পিচটো, চিম্পলত আছে ব্লাউজৰ পিচটো, ৰাখি দিছোঁ। এতিয়া মই স্ক্ৰীনশ্বট ল'বলৈ সুবিধা কৰি দিছোঁ, 3000 টকা মাত্ৰ। ৰাখিছোঁ, মিক্স পাট কম ফুলৰ দেখাব কৈছে, কম ফুলৰ দেখুৱাই গ'লোঁ, মেৰী মহান মিক্স পাট কম ফুলৰ দেখুৱাই গ'লোঁ। মালা বৰুৱাই লিখিছে, চাৰিটা গ্ৰুপত শ্বেয়াৰ কৰিলে বহুত বহুত ধন্যবাদ। অনামিকা মেধি, মইনো কি দেখুৱাই আছোঁ, গালো বালো খোলাকটিৰ তাল, সেই তেতিয়াৰ পৰা মই চিঞৰি আছোঁ, এইবোৰ সকলোবোৰ হাতে বোৱা মিক্স পাট হয়, মই কোনো মেচিন মেড কাপোৰ নেদেখুৱাওঁ, প্ৰত্যেকটো যোৰা হাতে বোৱা হয়, কৈ আছোঁ প্ৰথমৰ পৰা। এইটো আছে এটা মিক্স পাটৰ যোৰা, হেণ্ডমেড হাতে বোৱা মিক্স পাটৰ যোৰা, চিলভাৰ গুণাত ৰেড কালাৰে মিনা কৰা, মিক্স পাটৰ মেইন শ্বেড, চিলভাৰ গুণাত ৰেড কালাৰে মিনা কৰা, খুব ধুনীয়া হয় চাওক, খুব ধুনীয়া। আৰু এইটো আছে এনেদৰে চাওক, এনেদৰে ডিজাইনটো খুব ধুনীয়া হয়। যদি আপোনালোকে ল'ম বুলি ভাবিছে, ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। ৰিহা মেখেলা ব্লাউজৰ পিচ সকলোবোৰ পাব আপোনালোকে, এখন মেখেলাখন চিলভাৰ গুণাত মিক্স পাটৰ যোৰা, এইটো আছে ব্লাউজৰ পিচটো, এইখন আছে চাদৰখন, মেখেলাখন, এইখন আছে চাদৰখন চাওক, এইখন চাদৰখন আৰু চাইড পাৰি। এতিয়া মই ৰিহাখন দেখুৱাই দিছোঁ আৰু লগে লগে ইয়াৰ দামটো কৈ দিছোঁ। এইখন আছে ইয়াৰে ৰিহাখন, বিউটিফুল কালেকশ্যন বুলি কৈছে, ধন্যবাদ। পাত দেখুৱাম এতিয়া, এইখন আছে ৰিহাখন, ভাল লাগিলে স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইযোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব, 4000 টকা, 4000 টকাত মিক্স পাটৰ মেইন ছেট, 4000 টকা, চিলভাৰ গুণাৰে কাম কৰা মিক্স পাটৰ মেইন ছেট, 4000 টকা। এনেকুৱা যোৰা এটা আৰু উলিয়াই থৈছিলোঁ, ক'ত গ'লো, এতিয়া দেখুৱাইছোঁ, যোৱাকালি যিটো এনেকুৱা ছেট দেখুৱাইছিলোঁ সেইটো ইতিমধ্যে বুকিং হৈ গ'ল, এতিয়া নেক্সট যোৰাটো মই দেখুৱাই দিছোঁ। মোৰ হাঁহিটো ধুনীয়া বুলি কৈছে নীলাক্ষী বৰুৱা, ধন্যবাদ। টচৰ যোৰা চেষ্টা কৰিম দেখুৱাব, যদি সময় মিলে তেতিয়া অৱশ্যে দেখুৱাম। পিয়ৰ পাটৰ যোৰালৈ আহিছোঁ এতিয়া, মই পিয়ৰ পাটৰ যোৰা দেখুৱাম, এইটো ইফালে নাচোন, নহয় অকণমান টানি পেলাই,
এইটো যদি আপোনালোকে লম বুলি ভাবিছে স্ক্রিনশট লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো যোৰা দামটো এইটো যোৰা মই দেখুৱাইহে থৈ দিছোঁ, কিন্তু কম দামতে আপোনালোকে ল'ব পাৰিব, মানে 4000ৰ ভিতৰত বোধহয় ল'ব পাৰিব, কিন্তু দামটো মই পিছত হোৱাটছআপত কৈ দিম। 4000ৰ ভিতৰতে ল'ব পাৰিব বা 5000ৰ ভিতৰত তেনেকুৱাতে ল'ব পাৰিব। যদি ভাল লাগে আপোনালোকে স্ক্রিনশট ধুনীয়াকৈ লৈ থ'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এখন চাদৰখন চাওক, এখন চাদৰখন আৰু ইয়াৰে আহিছে এখন মেখেলাখন, এখন মেখেলা আৰু ব্লাউজৰ পিচ পিয়ৰ পাটৰ হয়। ভাল লাগিলে এনেদৰে দেখুৱাই দিওঁতে স্ক্রিনশট লওক। এখন মেখেলা আৰু ইয়াৰ লগত আছে এইটো ব্লাউজৰ পিচটো পিয়ৰ পাটৰ, এইটো এটা যোৰা। ভাল লাগিলে স্ক্রিনশট লৈ থ'ব, আপোনালোকে কম দামতে পাব, লৈ পেলাই হোৱাটছআপ কৰিব। অঞ্জনে বৈছে হয় হয়, নতুন মডেলৰ কাপোৰ আপুনি ইমান কম দামত ক'ত পাব? অঞ্জনে বৈছে, মামু বৰুৱা, সকলোবোৰ যোৰা ভাল লাগিছে, ধন্যবাদ। ফাৰ্ষ্ট চালে জানমণি বৰা, ধন্যবাদ, ভেৰি নাইচ কালেকশ্যন, ধন্যবাদ। গিচা কটন বুটা থকা নাই, যদি ভাল লাগিছে স্ক্রিনশট লৈ থ'ব, আপোনালোকে কম দামতে ল'ব পাৰিব। যিহেতু ষ্টক ক্লিয়াৰেন্স অফাৰত দি আছোঁ, এনেদৰে দেখুৱাই দিওঁ, গোটেই স্ক্রিনশট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। ৰাখি দিছোঁ। ইয়াৰ পিছত এটা যোৰা যোৱাকালি লাইভত মই দেখুৱাইছিলোঁ, এইটো যোৰা থাকি গৈছে যোৱাকালি লাইভৰ পৰা, গতিকে কৈছিলে কি কি আছে আৰু ফটো দিয়ক বুলি বহুতে সুধি আছিলে, কিন্তু মোৰ ফটো দিবলৈ যিহেতু অসুবিধা, সেইকাৰণে মই ইয়াতে দেখুৱাই দিছোঁ। যোৱাকালি লাইভৰ পৰা এইটো যোৰা আছে, এইখন মেখেলাখন, এইটো আছে ইয়াৰে ব্লাউজৰ পিচটো চাওক, এইটো ব্লাউজৰ পিচটো আৰু এইখন মেখেলাখন আহল বহল দীঘল চাওক, এইখন মেখেলা আৰু ইয়াৰে চাদৰখন মই দেখুৱাই দিছোঁ। ধন্যবাদ। স্পীক হিন্দী বুলি কৈছে, যিহেতু মই অসমীয়া মেখেলা চাদৰ লাইভ কৰি আছোঁ, সেই গতিকে হিন্দীত বা অন্য ভাষাত কথা ক'ব নোৱাৰিম, ক্ষমা কৰিব। এইখন আছে চাদৰখন, ভাল লাগিলে এইটো যোৰা আপোনালোকে ল'ব পাৰে, একেবাৰে কম দামত আপোনালোকলৈ দিয়া হৈছে এই যোৰাটো। আৰু পিয়ৰ পাটৰ যোৰা, পিয়ৰ পাটৰ যোৰা 100% দিঘে বানিয়ে পিয়ৰ পাটৰ যোৰা, 4500ত দিয়া আছে। ভাল লাগিলে এনেকৈ দেখুৱাই দিম, স্ক্রিনশট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। স্ক্রিনশট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। 4500 ৰাখি দিছোঁ। পিয়ৰ পাটত এখন ছিংগল চাদৰ, পিয়ৰ পাটত এখন ছিংগল চাদৰ, ইয়াৰে ছাইড পটি নাই, ছাইড পটি নাই, এনেদৰে ছাইডলৈকে গোটেই বুটা বচা আছে চাওক। এখন এখন চাদৰ ছিংগল, ভাল লাগিলে এইটো স্ক্রিনশট লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। ছিংগল চাদৰ, পিয়াৰ পাটৰ ছিংগল চাদৰ, আপোনালোকে উকা মুগা মেখেলা এখনৰ লগতো পিন্ধিব পাৰিব, বা তেনেকুৱা ধৰণৰ আন এখন মেখেলাৰ লগতো ধুনীয়াকৈ পিন্ধিব পাৰিব। এনেদৰে ছাইডত বুটা বচা আছে গোটেই গাতে, আৰু কালাৰটো হৈছে পাট মুগাৰ কালাৰ যোনটো, সেই কালাৰটোত আছে। আৰু এই ছিংগল চাদৰখন আপোনালোকে আমাৰ পৰা কিনিব পাৰিব মাত্ৰ 3000 টকাত, মাত্ৰ 3000 টকাত, গুণাৰে বুটা বচা এখন ছিংগল চাদৰ মাত্ৰ 3000 টকাত আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। ভাল লাগিলে স্ক্রিনশট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। 3000 টকা ছিংগল পিয়ৰ পাটৰ এখন গুণাৰে বুটা বচা চাদৰ মাত্ৰ 3000 টকা, ধুনীয়া লাগিছে বা কাপোৰ চব, ধন্যবাদ ধন্যবাদ। এইটো যদি ভাল লাগিলে এনেদৰে দেখুৱাই থাকোঁতে স্ক্রিনশ্বটটো লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। মাত্ৰ 3000 টকা, মই ওচৰৰ পৰা এবাৰ দেখুৱাই দিছোঁ। এনেদৰে গোটেই গাতে গুণাৰে বুটা বচা আছে, পাট মুগাৰ যিটো কালাৰ সেই কালাৰটোত আছে। ৰাখিছোঁ। এইটো এটা কেঁচা মুগা যোৰা আছে, এইটো আপোনালোকে অফাৰ প্ৰাইজত ল'ব পাৰিব। কেঁচা মুগা, ইয়াৰে দিশটো থাকে পিয়ৰ পাট, বাণীটো থাকে টছ, বাণীটো থাকে টচ, দিশটো থাকে পিয়ৰ পাট, গোটেই গাতে এনেদৰে সৰু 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 সৰুকৈ বুটা বচা আছে। এইযোৰাটো আজি আপোনালোকে আমাৰ পৰা অফাৰ প্ৰাইজত ল'ব পাৰিব মাত্ৰ 5600 টকা, 5600 টকা। এইকেইটা চাইড পাৰি, এইখন আহিছে চাদৰখন, 5600 টকা। ভাল লাগিলে স্ক্রিনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। 5600 টকা অফাৰ প্ৰাইজত আছে, 5600 টকা। এইখন মেখেলাখন চাওক, এইখন মেখেলাখন মাত্ৰ 5600 টকা। ভাল লাগিলে স্ক্রিনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো আছে ব্লাউজৰ পিচটো, 5600 টকা।
এজোড়াটো স্ক্রিনশট লবলে মই সুবিধা কৰি দিছো অকন পানি দিবি ন স্ক্রিনশট লৈ লব 5600 টকা মিনাক্ষী বৰা লিখিছে পাটৰ চাদৰখন মই লম হৈ লব নাই অনামিকা ভট্টাচাৰ্য ব্লাউজৰ পিচ নাই डिजाइनर कलेक्शन आया लेवेंडर कलर एजो पियर पटर जोड़ा एजोर आम निजा कलेक्शन निजा डिजाइन है जो भल लगे अपने अर्डर करे खूब धुनिया लेवेंडर कलर आसे मैं आगत कैसा एटाओ कैसा मोर केमेर लेवेंडर कलर तो अकमान बेलेग जन देखी खूब सुंदर है यह जोड़ा हेवी जोड़ा अपने विरार लग पे कि केजुअल वेयर कारण लग नो जी जथेष হেভি হয় কাপোৰজোৰ এটো আসলটো চাও আসলটো এনেদৰে আছে খুব ধুনিয়া আৰু গাটো এনেদৰে খুব ধুনিয়া হেভি এটা জোৰা হেভি এটা লেভেণ্ডাৰ কালৰ পিয়ৰ পাটৰ ডিজাইনাৰ জোৰা এই জোৰাটো আপোনালোকে ল'ব পাৰিব আমাৰ পৰা তাৰ পৰা এইকেটা আছে সাইড পাৰি এইকেটা সাইড পাৰি তাৰ পৰা এখন আছে মেখেলাখন 12000 টকা মাত্ৰ 12000 টকা ভাল লাগিলে স্ক্রিনশট লৈ ল'ব 12000 টকা पियर पटर जोड़ा 12000 टका स्क्रीनशॉट लो पे व्हाट्सएप करबो डिजाइनर जोड़ा लेवेंडर कलर आसे 12000 टका पियर पटर जोड़ा लेवेंडर कलर मात्र 12000 टका ভাল লাগিলে স্ক্রিনশট লব লৈ व्हाट्सएप করব এটো আছে ब्लाउज পিসটো ধুনিয়াকে স্ক্রিনশট লব লৈ পে व्हाट्सएप করব 12000 টকা দিয়ে জোড়া তো পাবো মেখেলা সাদর ब्लाउज পিস সাইজ সাই সকলো থাকিব মাত্র 12000 টকা আর স্ক্রিনশট লৈ লোক লেভেন্ডার কালার আছে আর ইয়ারে মিনাবুর আছে ব্লু কালার গ্রিন কালার রাখিছো এটো এটা কালার দেখাইছো 12000 টাকা মই আর এজো পিওর পাটৰ জোড়া দেখাইছো এটো এটা জোড়া আছে 12000 টাকা খুব ধুনিয়া যেহেতু মিনাকিটা ব্লু আর রানিয়ে করা আছে গতিকে খুব হাইলাইট করেছে কাপড়জোর খুব সুন্দর এটো জোড়াও এটাইকিটা ডিজাইন আমার নিজা হয় যদি ভাল লাগে আপনাদের স্ক্রিনশট এনেদরে দেখাই থাকিটা লই লব লই পেলে হোয়াটসঅ্যাপ করব ইয়ার আসল দিয়া হয়েছে এনেদরে কিং খাপ ডিজাইন সব আসলত কিং খাপ দিয়া হয়েছে গালো এনেদরে লতা ডিজাইন দিয়া হয়েছে আর মাছাগত এনেক গেরোর নিচিনাকে অকমান ডিজাইন এটা দিবলে চেষ্টা করছো হে মাত্র আর এনেদরে যদি ভাল লাগিছে স্ক্রিনশট লব লই পেলে হোয়াটসঅ্যাপ করব এইকিটা আছে সাইড পারি মিতালী শইকীয়া লম বুলি ভাবিলে এবাৰ আপুনি হোৱাটছআপ কৰিব যদি ভাল লাগিছে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব আৰু এই জোৰাটো আপোনালোকে আমাৰ পৰা 12000 টকাত ক্ৰয় কৰিব পাৰিব লম বুলি ভাবিলে হোৱাটছআপ কৰিব যেতিয়া পাটৰ কাপোৰ এজোৰ লব আপোনালোকে ভালকৈ কাপোৰ জোৰা চাই কাপোৰ জোৰা বিষয়ে জানি তাৰ পিছত হেভি পাটৰ কাপোৰ এজোৰ আপোনালোকে অৰ্ডাৰ কৰিব 3-4000 পাটৰ কাপোৰ এজোৰ কথা মই কোৱা নাই যেতিয়া বিয়াৰ বাবে আপোনালোকে পাটৰ কাপোৰ এজোৰ অৰ্ডাৰ কৰিব অনলাইনত তাকো তেতিয়া কাপোৰজোৰৰ বিষয়ে ভালকৈ জানি কাপোৰজোৰৰ এটা সৰু ভিডিঅ' লৈ আপোনালোকে কাপোৰজোৰ অৰ্ডাৰ কৰিব যদি ভাল লাগিছে স্ক্রিনশট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন মেখেলাখন তাৰপিছত এইকেইটা আছে সাইড পাৰি আৰু আপোনালোকক এটা কথা জনাও আমাৰ কেশ অন ডেলিভারি সুবিধা নাই আপোনালোকে আগতীয়াকে পেমেন্ট কৰিব লাগিব পেমেন্ট কৰি আমাৰ পৰা কাপোৰবোৰ ল'ব পাৰিব গতিকে ভাল লগা কাপোৰজোৰ দেখুৱাই থাকোঁতে স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 12000 টকা ৰাখি দিছোঁ তাৰপিছতে মই দেখুৱাই দিছোঁ উকা মিক্স পাটৰ জোৰা লেভেণ্ডাৰ কালাৰ এটো এটো লেভেণ্ডাৰ কালাৰ আৰু এটো ৰয়েল ব্লু কালাৰ এনেকুৱা যথেষ্টখিনি ষ্টক আছে
গেৰো নহনাই ইয়েলো কালাৰ জোৱা লাইটটো চাব আপুনি, জোৱা লাইটটো মই দেখুৱাইছোঁ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট এইবোৰ লৈ ল'ব। মিক্স পাটৰ উকা যোৰাবোৰ যথেষ্টখিনি ষ্টক আছে, এইবোৰ যোৰা আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 900 টকা, মাত্ৰ 900 টকা। লেভেণ্ডাৰ কালাৰ আৰু ৰয়েল ব্লু কালাৰ এইবোৰ যোৰা, যিহেতু ফটো নাই গতিকে আপোনালোকক আমি ফটো দিব নোৱাৰিম। ভাল লগা যোৰাটো স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। আজিলৈ মই আহোঁ। এতিয়া গৰম যথেষ্ট, আমাৰ কাৰেণ্টো নাই, ঘেৰ ঘেৰকৈ ফেন চলি আছে, ফেনৰ হাৱা অকণো গাত নালাগে, গতিকে উপায় নাই। আজিলৈ মই আহোঁ, আপোনালোক সকলো ভালে থাকক, সুস্থ থাকক, গৰমৰ পৰা বাচি থাকক, কৰোণাৰ পৰা তাৰ লগতে বাচি থাকক। নমস্কাৰ, শুভ সন্ধিয়া।